আজি আমি আলোচনা কৰিম বিবাহ মিলনৰ ক্ষেত্ৰত ভকুত দুখৰ কথা। বহুতে হয়তো এই ভকুত নামটো আপোনালোকে শুনিছে আৰু বহুতে হয়তো ভকুত দুখৰ বিষয়ে বা ভকুত এই শব্দটোৰ বিষয়ে আপোনালোকে হয়তো একোৱে নাজানে। ভকুত দুখটো এনেকুৱা এটা দুখ যিটো নেকি আমাৰ বিবাহৰ মিলনত অষ্টকুট মিলনত আমাৰ এই ভকুত দুখটো 7 নম্বৰ দিয়া হৈছে। ভকুত দুখটো 7 নম্বৰ দিয়া হৈছে মানে আপোনালোকে ভাবক যে ভকুত দুখটো কিমান ঘাতক হ'ব পাৰে। ভকুত দুখৰ কথা বহুতে বিশ্লেষণ নকৰে, বিবেচনা নকৰে আৰু বহুতে কি হৈছে ভকুত দুখ মানে কি, ভকুত দুখ কেনেকৈ উৎপন্ন হয় সেই বিষয়েও নাজানে। বিবাহত যেতিয়া ভকুত দুখৰ উৎপন্ন হয় বহুত ডাঙৰ আৰ্থিক হানি হ'ব পাৰে বিবাহৰ পিছত। লগতে যদি বিবাহত ভকুত দুখ উৎপন্ন হয় তেতিয়াহ'লে ভাগ্যহীনতা হ'ব পাৰে। বিবাহৰ পাছত ভাগ্য একেবাৰে হীন হৈ যোৱা তেনেকুৱা অৱস্থাপ্ৰাপ্ত ভকুত দুখৰ দ্বাৰা হ'ব পাৰে। আৰু কেতিয়াবা ভকুত দুখৰ কাৰণে দুইজনৰ মাজত প্ৰেম সম্পৰ্ক একেবাৰে সমাপ্ত হৈ যাব পাৰে। আৰু কেতিয়াবা ভকুত দুখৰ কাৰণে আপোনালোকৰ ধন হানিৰ লগতে আৰু সন্তান হানি বা সন্তান হোৱাত পলম হোৱাও দেখা যায়। গতিকে ভকুত দুখটো কিমান এটা ইম্পৰ্টেণ্ট দুখ আপোনালোকে ভাবি চালে গম পাব। আৰু আজি মই বুজাই দিম আপোনালোকক ভকুত দুখ কি। আৰু মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কথা আপোনালোকক কৈ দিওঁ, যিসকলে জ্যোতিষশাস্ত্ৰ বা সনাতন ধৰ্মত বিশ্বাস কৰে, যিসকল জ্যোতিষশাস্ত্ৰ বা সনাতন ধৰ্ম প্ৰেমী তেওঁলোকেহে মোৰ এই ভিডিঅ'টো চাব বা তেওঁলোকক উদ্দেশ্য কৰি যিসকলে নিজৰ জীৱনত জ্যোতিষক অৱলম্বন কৰিব বিচাৰে, জ্যোতিষৰ দ্বাৰা পথ সুদৃঢ় কৰিব বিচাৰে তেওঁলোকৰ কাৰণেহে মোৰ এই চেনেলটো বা ভিডিঅ'বোৰ বনোৱা হৈছে। যিসকলে টিকা টিপ্পনী কৰি ভাল পায়, যিসকলে উপলঙা কৰি ভাল পায়, যিসকলে জ্যোতিষ বা সনাতন ধৰ্মক বিশ্বাস নকৰে তেওঁলোকৰ উদ্দেশ্য কৰি মই এই চেনেলটো নাই বনোৱা। আপোনালোকে মোৰ ভিডিঅ' যদি সন্মুখত আহি যায় আপোনালোকে ধুনীয়াকৈ স্কিপ কৰিব পাৰে। গতিকে আমি আহক আৰম্ভ কৰোঁ। ভকুত দুখ কি? যেতিয়া এটা ৰাশিৰ পিছত ইটো ৰাশি যেতিয়া কণ্টিনিউ হয় তেতিয়া ভকুত দুখ উৎপন্ন হয়। এতিয়া এটা ৰাশিৰ পিছত ইটো ৰাশি কেনেকৈ কণ্টিনিউ হয় আপোনালোকে চাওক। যেনেকৈ এতিয়া মেঘ আছে, মেঘৰ পিছতে বৃষটো আছে। এতিয়া মেঘ আৰু বৃষৰ মাজত ভকুত দুখ উৎপন্ন হৈ যাব, মেঘ ৰাশি আৰু বৃষ ৰাশিৰ মাজত। এতিয়া যদি মীন ৰাশি আছে, ধৰক মীন ৰাশিৰ পিছতে মেঘ ৰাশি, মীন ৰাশিটো 12 নম্বৰৰ ৰাশি, মেঘ ৰাশিটো 1 নম্বৰৰ ৰাশি। মীন ৰাশি আৰু মেঘ ৰাশি কণ্টিনিউ থকাৰ কাৰণে কি হ'ব, তাত ভকুত দুখৰ উৎপন্ন হৈ যাব। এতিয়া ধৰি লওক বৃষ ৰাশিৰ পিছত মিথুন ৰাশি আছে, বৃষ ৰাশি আৰু মিথুন ৰাশিৰ জাতকসমূহৰ মাজত ভকুত দুখ উৎপন্ন হৈ যাব। আৰু যেতিয়া এটাৰ পিছত এটা থাকি যেতিয়া ভকুত দুখ উৎপন্ন হয়, যেনেকৈ মই ধৰক উদাহৰণত দেখুৱাইছোঁ মেঘ আৰু বৃষ, আৰু মই মীন আৰু মেঘৰ কথা আপোনালোকক ক'লোঁ। আকৌ তেনেকৈ বৃষ আৰু যেনেকৈ মিথুন, মানে বৃষৰ পিছতে মিথুন হয়। আকৌ মিথুনৰ লগত যদি আমি চাওঁ, মিথুনৰ লগত যেনেকৈ বৃষ হৈছে তেনেকৈ মিথুনৰ লগত আকৌ কৰ্কট, মিথুন আৰু কৰ্কটতো ভকুত দুখ উৎপন্ন হ'ব পাৰে। গতিকে এই যেতিয়া এটাৰ পিছত যেতিয়া এটা থাকি ভকুত দুখ উৎপন্ন হয় তেতিয়া এইটোক 2 দ্বাদশ ভকুত বুলি কয়। 2 দ্বাদশ ভকুত দুখ বুলি কয়। 2 দ্বাদশ ভকুত দুখত বিশেষকৈ আৰ্থিক হানিসমূহ, আৰ্থিক ফালৰ পৰা ভাগ্যহীনতা হোৱা দেখা যায়, আৰ্থিক প্ৰবল হানি হোৱা দেখা যায়। কেতিয়াবা এনেকুৱাও দেখা গৈছে যে বহুত ভাল এটা জবত আছিল, কিবা এটা হৈ গ'ল এনেকুৱা যে বিবাহৰ পিছতে মানে ছাছপেনশ্যন হৈ গ'ল বা জবটো গুচি গ'ল কিবা নহয় কিবা কাৰণত, বা প্ৰাইভেটতে বহুত ভাল জব আছিলে গুচি গ'ল, বা ব্যৱসায়ত যদি আছে কিবা বহুত লষ্ট হোৱা দেখা যায় এনেকুৱা পৰিস্থিতি। তাৰপিছত ছেকেণ্ড ভকুতটো হৈছে যেতিয়া মেঘৰ পৰা যদি আমি গণো তেতিয়াহ'লে 6 নম্বৰত কন্যা ৰাশিটো পৰে। মেঘ, বৃষ, মিথুন, কৰ্কট, সিংহ, কন্যা। মানে আমি এনেকৈ আঙুলিত যদি আপোনালোকে গণে বা আপোনালোকে যদি এনেকৈ বৰ্ডতো যদি গণে বা আপোনালোকে যদি এখন বহীত যদি পেঞ্চিল বা কলমেৰে আপোনালোকে গণি চায়, মেঘ, বৃষ, মিথুন, কৰ্কট, সিংহ, কন্যা 6 নম্বৰত পৰিল। কন্যা ৰাশিটো 6 নম্বৰত পৰাৰ লগে লগে ইয়াত মানে যিকোনো ৰাশিৰ পৰা যেতিয়া 6 নম্বৰৰ যিটো ৰাশি, এতিয়া মই ইয়াক জাষ্ট এটা এক্সাম্পল দেখুৱাইছোঁ। ইয়াতে আকৌ এটা উত্থাপন নকৰিব যে গোটেইবিলাক ৰাশি কিয় নিদিলে, মই আপোনালোকক টপিকটো বুজাবৰ কাৰণে জাষ্ট এক্সাম্পল দিছোঁ। আৰু বাকীকেইটা ৰাশিত মই কৈ দিছোঁ কেনেকৈ চাব লাগে, আপোনালোকে সেইমতে নিজে চাই ল'ব পাৰিব। মই যেতিয়া চাওঁ মোৰ এই ৰুমটোত AC নাই, অকল এখন এডজাষ্ট ফেন আছে, আৰু মই কি হয় ফেন এডজাষ্ট ফেন দুইটা বন্ধ কৰি মই গৰমত ভিডিঅ' বনাওঁ। গতিকে মই যেতিয়া ইমানখিনি অলপ দিছোঁ আপোনালোকৰ কাৰণে জানি লওক বুলি আপোনালোকে কথাখিনি অকণমান আপোনালোকেও লগাই চাব লাগিব যে কি কৈছেনো আচলতে বিষয়টো কেনেকৈ আমি নিজে উলিয়াই চাব পাৰিম। মেঘৰ পিছত থাকিলে এইটো
পিছত যিটো মানে আপোনালোকৰ এটাৰ পিছত এটা কন্টিনিউ ক্ৰম অনুসাৰে যিটো ৰাশিৰ ক্ৰম হয় হেতু লাগাতাৰ যিটো ৰাশি থাকে ধৰক মেষৰ পৰা বৃষৰ লগত আপোনাৰ হ'ব মিথুন তেনেকে মিথুনৰ লগত আকৌ কৰ্কটটো ভকুত দুখত হ'ব দুই দ্বাদশ ভকুতত তেনেকে হ'ব এইটো খৰাস্তক ভকুত বুলি কয় যেতিয়া এটা ৰাশিৰ পৰা এটা ৰাশিলৈ জুখিলে যেতিয়া আমি হিসাব কৰিলে 6 নম্বৰ পাওঁ 6 নম্বৰৰ পৰা আকৌ যেতিয়া আমি ঘূৰি পেলাই এইটো ৰাশিলৈ এটা চাও ইয়াত মই এটা এক্সাম্পলত আপোনালোকক দেখুৱাইছো মেষৰ পৰা কন্যালৈ মই আপোনালোকক হিসাব কৰি দেখুৱাই দিলো মেষ বৃষ মিথুন কৰ্কট সিংহ কন্যা মানে 6 নম্বৰ পৰিলে কন্যা ৰাশিটো এতিয়া যদি আমি কন্যা ৰাশিৰ পৰা যদি হিসাব কৰি চাও কন্যা তুলা বৃশ্চিক ধনু মকৰ মীন মেষ বৃষ মিথুন আপোনাৰ মেষলৈকে 8 নম্বৰ হয় কন্যাৰ পৰা যদি আমি গন্তি কৰি যাওঁ কন্যা তুলা বৃশ্চিক ধনু মকৰ কুম্ভ মীন আৰু মেষ আপোনালোকে চাওক এই 8টা হৈছে মানে কন্যাৰ পৰা যেতিয়া আমি হিসাব কৰি যাম 8 ওলাব মেষৰ পৰা যেতিয়া আমি কন্যাক হিসাব কৰি আহিম তেতিয়া 6 ওলাব সেই কাৰণে এটো 6 আৰু 8 ওলোৱাৰ কাৰণে এটো খৰাস্তক ভকুত বুলি কৈছে খৰাস্তক ভকুত হলে কি হয় বেমাৰ আজাৰ হোৱা দেখা যায় হেভি বেমাৰ আজাৰ হোৱা দেখা যায় আৰু ভাগ্যহীনতা হয় যেতিয়া আমাৰ বিবাহৰ পিছত যদি আমি বিছনাত পৰি যাওঁ হেতু একচুয়ালি ভাগ্যহীনতাই হ'ল বেমাৰৰ কাৰণে যদি আমি দূৰ হ'বলগীয়া হয় বা বৈবাহিক সুখ যদি আমি একো ভোগ কৰিব নোৱাৰো তেতিয়া হলে এটো ভাগ্যহীনতাই বুজাব শত্ৰু বৃদ্ধি হ'ব পাৰে এই খৰাস্তক ভকুত দুখ উৎপন্ন হলে গতিকে আপোনালোকে এই ভকুত দুখটোত বহুত গুৰুত্ব দিব কাৰণ অষ্টকোট মিলন যিটো কুণ্ডলী মিলনৰ যিটো গুণ মিলন বুলি যিটো পাৰ্ট আছে গুণ মিলনত আপোনাৰ 7 নম্বৰ 36 নম্বৰ ভিতৰত 7 নম্বৰ অকলে ভকুততে থাকে 8 নম্বৰ নাৰীত থাকে মই ইয়াৰ নেক্সট ভিডিওটো আপোনালোকৰ নাৰীৰ বিষয়ে কম নাৰী দুখৰ বিষয়ে কম আজি নকও নেক্সট ভিডিওটোত কম গতিকে এতিয়া চাওক মিথুন আৰু তুলা এতিয়া মিথুন আৰু তুলাৰ মাজত নৱম পঞ্চম ভকুত দুখ উৎপন্ন হ'ল এতিয়া যেনেকে ইয়াত আমি এটাৰ পিছত এটা ক্ৰম অনুসাৰে এটো দুই দ্বাদশ হ'ল এটো খৰাস্তক হ'ল এটো নৱম পঞ্চম মানে মিথুনৰ পৰা 5 গণিলে আমি তুলা ৰাখি পামহি আকৌ তুলাৰ পৰা যদি আমি উল্টাকৈ গণো মিথুন আহোতে আমি 9 নম্বৰ পাম কিন্তু ইয়াত ক্যান্সেলেশন হয় এটো বিশেষকৈ ক্যান্সেলেশন দেখা যায় কেনেকৈ দেখা যায় যদি নৱম পঞ্চম ভকুত দুখ উৎপন্ন হওঁতে যদি এই দুটা ৰাশিৰ মালিক দুটা যদি মিত্ৰ হয় এতিয়া শুক্ৰ আৰু বুধ এই ৰাশি দুটাৰ মালিক মিথুনৰ মালিক বুধ তুলাৰ মালিক শুক্ৰ গতিকে ইয়াৰ ভকুত দুখটো ক্যান্সেলেশন হৈ যোৱা বুলি ধৰা হয় নৱম পঞ্চমত আমি হেতু চাই লব লাগিব যে দুইটাৰ মালিক একে নেকি দুইটা ৰাশিৰে মালিক একেজন নেকি বা মিত্ৰ ৰাশি নেকি যদি মিত্ৰ হয় দুইজনৰ মালিক যদি মিত্ৰ হয় পৰস্পৰ তেতিয়া হলে ভকুত দুখৰ প্ৰভাৱটো কমি যায় গতিকে এতিয়া ইয়াত এটা কথা ডাঙৰ কথা আহি পৰিব যি সকলে ধৰক বিবাহ কৰিব আগন্তুক দিনত বিবাহ কৰিব তেওঁলোকে বাৰু ভকুত দুখটো চাই লব যিবিলাকে কৰিলে কৰাৰ পিছত ভকুত দুখ তেওঁলোকৰ লাগি আছে তেওঁলোকে কি কৰিব তেওঁলোকৰ কাৰণে মই এটা ৰিমেডি দিও ভকুত দুখটো ৰাশিজনিত দুখ হয় ৰাশিৰ লগত ৰিলেটেড হয় গতিকে ভকুত দুখটো আমি ৰাশিৰ ফালৰ পৰা এটা নিৰ্মূল কৰিব লাগিব ভকুত দুখৰ নিবাৰণৰ বাবে আপুনি হাজবেণ্ড আৰু ওয়াইফ দুইজনৰ জন্ম নক্ষত্ৰটো জানিব লাগিব কাৰেক্ট কিন্তু জন্ম নক্ষত্ৰটো জানিব লাগিব আপোনালোকে যদি কেতিয়াও কুণ্ডলী বিশ্লেষণ কৰা নাই বা আপোনালোকৰ যদি কুণ্ডলী নাই বা কেতিয়াবা কুণ্ডলীখন ভুলো হৈ থাকে তেনেকুৱাত কিন্তু আপোনালোকে জন্ম নক্ষত্ৰটো আপোনালোকে গম পাব নোৱাৰিব গতিকে আপোনালোকৰ প্ৰথমতে জন্ম নক্ষত্ৰ কি লৰাৰ জন্ম নক্ষত্ৰ কি ছোৱালীৰ জন্ম নক্ষত্ৰ কি আপোনালোকে জানিব লাগিব জনাৰ পিছত লৰাৰ জন্ম নক্ষত্ৰত প্ৰথমতে ৰুদ্ৰাভিষেক কৰিব লাগিব যিদিনা লৰাৰ জন্ম নক্ষত্ৰ পৰিব প্ৰথম আপোনালোকে যেতিয়া নিয়মটো আৰম্ভ কৰিব লৰাৰ জন্ম নক্ষত্ৰত প্ৰথমতে ৰুদ্ৰাভিষেক আয়োজন কৰিব লাগিব বিভিন্ন দ্ৰব্যৰ দ্বাৰা গাখীৰ পঞ্চামৃত এইবিলাকৰ দ্বাৰা আপোনালোকে ভগৱান শিৱ বাবাক আপোনালোকে আৰাধনা কৰিব লাগিব অভিষেক কৰিব লাগিব কলা লিংগত কৰিলে এটো বেছি ভাল হয় তাৰ পিছত লৰাজনৰ ৰুদ্ৰাভিষেকটো হে নক্ষত্ৰত হোৱাৰ পিছত নেক্সট আপোনালোকে অভিষেকটো কৰিব লাগিব ছোৱালীজনীৰ বা জাতিকা গৰাকীৰ বা ওয়াইফৰ নক্ষত্ৰটো জন্ম নক্ষত্ৰ যেতিয়া আহিব তেতিয়া আপোনালোকে কৰিব লাগিব হাজবেণ্ডৰ এটা কৰিলে ওয়াইফৰ এটা কৰিলে তাৰ পিছত আকৌ হাজবেণ্ডৰ কৰিব লাগিব তাৰ পিছত আকৌ যেতিয়া নক্ষত্ৰটো পৰিব ওয়াইফৰ কৰিব লাগিব তাৰ পিছত আকৌ যেতিয়া হাজবেণ্ডৰ নক্ষত্ৰটো আহি পৰিব হাজবেণ্ডৰ নক্ষত্ৰটো আপোনালোকে ৰুদ্ৰাভিষেক কৰিব লাগিব তাৰ পিছত আকৌ যেতিয়া ওয়াইফৰ নক্ষত্ৰটো আহি পৰিব ওয়াইফৰ নক্ষত্ৰত আপোনালোকে একদম ধুনিয়াকে নিয়ম অনুসৰি ৰুদ্ৰাভিষেক ভাগ কৰিব লাগিব এই তিনিবাৰ ছবাৰ মানুহজনৰ তিনিবাৰ মানুহগৰাকীৰ তিনিবাৰ মানে হাজবেণ্ডৰ তিনিবাৰ ওয়াইফৰ তিনিবাৰ নক্ষত্ৰত আপোনালোকে ৰুদ্ৰাভিষেক পুৰা নিয়ম অনুসাৰে
একদম ধুনীয়াকৈ প্ৰপাৰলি যদি আপোনালোকে কৰে তেতিয়াহ'লে এই ভকুত দোষৰ পৰা যিখিনি প্ৰব্লেম আপোনালোকে ফেচ কৰি আছে নিজৰ বৈবাহিক জীৱনত যিখিনি প্ৰব্লেম আপোনালোকে পাই আছে তেতিয়াহ'লে আপোনালোকে বাচিব পাৰিব কিন্তু ইয়াত মই আপোনালোকক উপশমটো দিলু বুলি উপায়টো দিলু বুলি যাৰ ভকুত দোষ অলৰেডি উৎপন্ন হৈ আছে সেই সকলো যদি আগন্তুক দিনত বিয়া পাতিম বুলি ভাবিছে তেওঁলোকে কিন্তু ভকুত দোষটো মই নিৰ্মূলৰ কিবা এটা উপায় দিছো বুলি তেওঁলোকে আপোনালোকে হেতু এপ্লাই নকৰিব কাৰণ ভকুত দোষত বহুত বেছি প্ৰব্লেম হয় আপোনালোকে ভকুত দোষ থাকিলে এই নৱম পঞ্চমটো বাদ দি নৱম পঞ্চমত যেতিয়া দুইটা ৰাশিৰে যেনে মালিক মিত্ৰ হৈ যায় মানে বন্ধু হৈ যায় বা যদি একে মালিক হয় তেতিয়াহ'লে ভকুত দোষটো আপোনালোকৰ কেনসেল হৈ যায় এটোৰ বাদে বাকি এই দুটাত আপোনালোকে কম্প্ৰমাইজ নকৰাই ভাল হ'ব কাৰণ এটা ৰিমেডি মই দিলু বুলি যি সকলৰ বিয়া হৈ গ'ল ল'ৰা-ছোৱালী হৈ গ'ল বা বিবাহ পাশত আবদ্ধ হৈ গ'ল এতিয়া কোনো উপায় নাই তেওঁলোকৰ কাৰণেহে মই এই উপায়টো এই ৰিমেডিটো দিছো বাকি যি সকলে বিয়া পাতা নাই তেওঁলোকে উত্তম যুতকৰ মাজত বিবাহ কৰোৱাটোৱে তেওঁলোকৰ বৈবাহিক জীৱনৰ কাৰণে শ্ৰেষ্ঠ হ'ব মই আপোনালোকৰ জীৱনটো সমৃদ্ধ হোৱাটো বিচাৰো সুখৰ হোৱাটো বিচাৰো ভিডিঅ'টো বেছি দীঘলীয়া নকৰি মই ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছো ধন্যবাদ